তো হেল্ল' গাইজ নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি একচুৱেলি মই বহুত স্পেচিয়েল গাড়ী এখনৰ ভিতৰত আছোঁ যিখন হৈ গ'ল ৰেঞ্জ অভাৰ এক্সপৰ্ট হয় এখন গাইজ কেনেকুৱা লাগিছে মোৰ ৰেঞ্জ অভাৰ মই আজি প্ৰথম কিনিলোঁ ৰেঞ্জ অভাৰ এক্সপৰ্ট আৰু এইটো ৰাতি 12টা বজাত কেক কাটিছিলোঁ কাপ কেক যোনে যোনে মোৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক আজি মোৰ বাৰ্থডে স্পেচিয়েলি কিমান আয়োজন কৰি ৰাখিছে চাইডৰ চাৰিওফালে বেলুন লগাই ৰাখিছে সজাই তুলি আৰু ইমানে মানুহে গৈ কিমান কোন কোন আছে চবকে দেখাই আছো কোন কোন আছে আৰু এইফালে কেকৰ কেক উলিয়াইছে কেক সজাইছে কেনেকুৱাকে কেক সজাইছে চব ইয়াত কেণ্ডেল ৰাখিছে চ' ঠিক আছে ইয়াত কেণ্ডেল ৰাখিছে পানী বটলত কেণ্ডেল চব জ্বলাব জ্বলোৱাৰ পাছত দেখাইছোঁ এটা এটা কেক দুটা কেক উলিয়াইছে আৰু ইয়াত তিনিশ চাকি ধূপ মানে আশীৰ্বাদ মানে আমাৰ এই মালকিনে আশীৰ্বাদ কৈছে তই বহুত উঠিবলৈ হ'ল আৰু আমাৰ ইয়াত হৈ গ'ল এটা আমাৰ সেইফালে আৰু এজন দাদা আছে আমাৰ দাদাজনে বহি আছে হাই দাদা আমাৰ কাৰণে সকলোকে ধন্যবাদ দেই আমাৰ এজনী হৈ গ'ল মৰমৰ আইতাজনী মৰমৰ আইতাজনী আৰু ইমান দূৰৰ পৰা কষ্ট কৰি আহিছে বেছি আৰু এইজনী আমাৰ ভণ্টি ইমান দূৰৰ পৰা আহিছে বা ভিডিঅ' কৰি আছা নেকি অঁ ভিডিঅ' কৰি আছা আৰু এইজনী আমাৰ একদম ধুনীয়া ছোৱালী এজনী চা একদম পখিলা এজনী চা একদম ওপৰত তললৈ দেখাই দিছো অঁ ইয়াৰে বাৰ্থডে হৈ আছো সেইকাৰণে এতিয়া কেণ্ডেলৰ প্ৰিপেয়াৰ কৰি আছে আৰু এইজনীতো ভণ্টি হাই হাই কৈ দিয়া লাষ্ট কৰি আছে চ' বাকী আৰু ইয়াত এইখিনি আছে গ্ৰুপ পাতি আছে হাই দাদা হাই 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 আৰু এই ইয়াত আছে ধুনীয়া ছোৱালী কেইজনী মই দেখাইছো এইজনী আছা আছা কি দাঁত কিনা উলিয়াই দিছে লুকুৱাই দিছিলো ইয়াত আছে মাংস ইয়াতো আছে কিবা মাংস বোলে কি মা ইয়াত কি আছে খাচী মাংস বনি আছে অ'কে মা বনাই থাকক অ'কে এতিয়া গাইছে আমাৰ কেক কাটিবলৈ সময় হৈ গ'ল আৰু আমাৰ এইজনী পলাইছে এইজনী পলালে তো চাহিব মোৰ চুপাত আহিব মালুম হয় না তো আৰু এইবাৰ কেণ্ডেল জ্বলাই দিয়াৰ পাছত কি ধুনীয়া লাগিছে চাওক আপোনালোকে কেণ্ডেলখিনি জ্বলাই দিছে তো ইয়াত বাপৰিবা এলেন কেনেকুৱা লাগিছে সঁচাকৈ পাই বহুত ভাল লাগিছে একদম কেণ্ডেল লগাই দিছে সঁচাকৈ ভাল লাগিছে চবচে এটা ডাঙৰ কথা এমটো দেখিছে নে এম মানে চুপাৰ কাৰ আছাম একচুৱেলি মোৰ নাম নহয় মোৰ নাম মনোৰঞ্জন খনিকৰ হয় যিহেতু তো এইটো হৈ গ'ল এম তো এইটো চাওক বিগ এম হয় তো এমটো লটকাই ৰাখিছে মৰমতে এইটো মৰমত বনোৱা নাম অ'কে এতিয়া মই যদি লাইটটো জ্বলাই দিওঁ টিকটক মই এইবোৰ ল'ব ন ভালে হেৰিৰ কাৰণে কেকত কি কি জ্বলাইছে কেণ্ডেল জ্বলাইছে চ' মোৰ বাৰ্থডে স্পেচিয়েল কাৰণে ইমান কষ্ট কৰি আহিছে ইমান দূৰৰ পৰা সঁচাকে ধন্যবাদ দেই ইম্পল তো গাইজ কেকটো কাটিবলৈ লৈছোঁ আমি তো সকলো মৰমত সকলোকে ধন্যবাদ প্ৰথমতে আকৌ এবাৰ কৈছোঁ মই তো কেক কাটিছোঁ হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে
আভিটো পার্টি শুরু হই হ্যাঁ এই গানটোতে নাচি আছে সবেই সব কিমান ধুনিয়া গাইজ আপোনালোকে তো গম পায় গান বজাই থাকিলে কপিৰাইট লাগে সো সেইকাৰণে কপিৰাইট নলাগিবৰ কাৰণে মই গানটো মিউট কৰি ৰাখিছোঁ আৰু ইহঁতে অসমীয়া নাচি আছে অসমীয়া বিহু গানত নাচি আছে কিছুমানে হিন্দী গানত নাচিলে তো সকলোৱে নাচি এনেকৈ ফূৰ্তি কৰি আছে মোৰ বাৰ্থডে চেলিব্ৰেটি কৰিছে বহুত বহুত ভাল লাগিছে সকলোকে বহুত বহুত ধন্যবাদ সঁচাকৈ বাপ ৰে বাহ কেনেকুৱা নাচন দিছে বাহ আমাৰ এলেন ভাই কেনেকুৱা কেমেৰা ঘূৰাইছে থেংক ইউ ছ' মাছ এলেন ভাই অ'কে সকলোকে থেংক ইউ ছ' মাছ থেংক ইউ ছ' মাছ দে মই একো নোনা হ'লো এটা তথাপি মানে লৈ আহিছে কি মৰম মানে কি ক'বা আৰু মই নালাগে বুলি কৈছোঁ তথাপি মানে দিছে এতিয়া উপহাৰটো দিয়াৰ পাছতো এতিয়া মানা কৰিব নোৱাৰিছোঁ সেইটো কাৰণে মানে ধন্যবাদ তো গাইছ এইটো মই পিন্ধিছোঁ এতিয়া চোৱাই নাই কিন্তু ৰেঞ্জ অফাৰ এক্সপৰ্ট হয় আৰু এখন কোনো সৰু মানুহৰ নহয় ডাঙৰ মানুহৰ হয় আৰু মই ভিতৰত আজি বহিছোঁ তো লেণ্ড ৰভাৰ ইয়াত লিখা আছে আগৰ গাড়ী হয় যিহেতু এখন যিটো এতিয়া নতুন মডেল আছে সেয়াতো ৰেঞ্জ অফাৰ লিখা থাকে ইয়াত লগতো ন তো আপোনালোকে ইয়াত দেখা পাইছে এখন লেণ্ড ৰভাৰ বুলি লিখা আছে ইয়াত লেণ্ড ৰভাৰ কি কি ফেচিলিটি আছে চাই লওক অট'মেটিক হৈ গ'ল আৰু ফোন বাজি আছে ক'ত বজিছে এইখন ৰেঞ্জ অফাৰ এটা লব দেখাই আছে দেখিছেনে আৰু দাদা ফোনটো তাতে আছে চ' সেইকাৰণে ৰেঞ্জ অফাৰ ফেচিলিটিজ চাই লওক কেনেকুৱা চিটবিলাক চাই লওক এখন হৈ গ'ল ছানৰুফ আৰু ভিতৰখন চাই লওক কি লাগছাৰী মানে আল্টিমেট ৰেঞ্জ অফাৰ কৈছো নহয় আৰু গাইজ ৰেঞ্জ অফাৰ উইণ্ড' চুইচবিলাক ওপৰত থাকে এয়া ওপৰত বাকীবিলাক গাড়ী গতে নহয় কলিন ৰেঞ্জ অফাৰ মই ইমানেই ভাল পাওঁ তো ৰেঞ্জ অফাৰ বেক চাইডটো চাম সবচে ভাল লাগে মোৰ ৰেঞ্জ অফাৰ বেক চাইডটো এইটো যিটো যে উশাহ ওপৰত ওপৰত থাকে সেইটো আৰু এইখন ৰেঞ্জ অফাৰ স্পৰ্ট চাই লওক আপোনালোকে আৰু এইফালে বেগ গাড়ীখনৰ মানে এনেকুৱা হৈ গ'ল বেছি ৰানিং কৰি থকাৰ কাৰণে চাগে এইবিলাক হেৰি হৈ গ'ল কিবা ক'লা ক'লা হেৰি পৰিছে মানে যিবিলাক যে ৰাস্তা বনি থাকে যে ৰাস্তা বনি থাকিলে এইটো হয় আৰু বেছি হাইটটো কিমান হাইটটো চাই লওক হাইটটো মোৰ কিন্তু 5 ফুট মই 5 ফুট 5 ইঞ্চি আছোঁ এখন মোৰ মোৰ কিন্তু ওপৰত আছে ৰেঞ্জ অফাৰ সেইখন হৈ গ'ল ৰেঞ্জ অফাৰ হা ড্ৰিম কাৰ চ' ফাইনেলি বহিবহে পাইছোঁ আজি এইটো লগৰটো ইমানেই ভাল লাগে এই লগৰটো মানে এই লগৰটো বহুত ভাল লাগে স্পৰ্টত এইটো মেক্সিমাম স্পৰ্টত এই লগৰটো থাকেই যিহেতু গম পাইছেনে আৰু এইটো এনেকৈ ইণ্ডিকেটাৰ আৰু ইয়াত লেণ্ড অফাৰ লগৰ লিখা আছে যিহেতু ইয়াত লেণ্ড অফাৰ লগৰটো থাকে এইটো কম্পালচৰি গম পাইছেনে লাগে ৰেঞ্জ অফাৰ গাইজ ৰেঞ্জ অভাৰখনৰ দাম জানিব মন যায়নে এইখনৰ দাম হৈ গ'ল 1.5 কৰোৰ টকা আৰু ৰেঞ্জ অভাৰ স্পৰ্ট যিখন নতুনকৈ ওলাইছে সেইবিলাকো 1.64 কৰোৰ তাৰপৰা ষ্টাৰ্টিঙে তাৰপিছত কিমান হাই লেভেল ভাবি চাওকচোন গাইজ এইখনে হৈ গ'ল ৰেঞ্জ অভাৰ স্পৰ্ট আৰু গাইজ এইখনে হৈ গ'ল লেণ্ড ৰ'ভাৰ ৰেঞ্জ ৰ'ভাৰ স্পৰ্ট কি ধুনীয়া লুকচ হোৱাইট কালাৰত আছে লেণ্ড ৰ'ভাৰ ৰেঞ্জ অভাৰ স্পৰ্ট ৱাহ Oh, oh, oh. Okay, bye. See you.